এই জিপ এক্সেল 70 75 80 85000 ৰেঞ্জত কিখন গাড়ী ল'ব ইয়াতে ওভাৰঅল আপুনি 2018 19 20 21 লৈকে কমপ্লিট গাড়ী পাব আৰু ইয়াৰ পৰা চাওক কিমান ছোটা হাতী লাগে চাওক কিমান গাড়ী আছে একেলগে সব কসমোপলিটানত আছে আপোনালোকে ইয়াত আহিলে কমাৰ্শিয়েল গাড়ী যি নিড আছে তাক পুৰা কৰিব পাৰিব নেক্সট নমস্কাৰ ৰিজু দেৱৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আহিছো কসমোপলিটান কমাৰ্শিয়েল গাড়ী ডিলাৰত য'ত আপোনালোকে চাওক কিমান গাড়ী পাব সব গাড়ী ডিটেইলছ আপোনালোকক দিম ভিডিঅ' চাব লাগিব সম্পূৰ্ণ কিয়নো ইয়াত আছে কম দামত কমাৰ্শিয়েল গাড়ী আৰু ভিডিঅ' যদি সম্পূৰ্ণ চাই তেতিয়াহ'লে সব গাড়ী ডিটেইলছ আপোনালোকে পাব তো বলক আৰম্ভ কৰো আজিৰ ভিডিঅ' আৰু এখনকৈ সব গাড়ী ডিটেইলছ আপোনালোকক দিওঁ আৰু ইয়াৰ পৰা যদি গাড়ী পাৰচেজ কৰে তেনেহ'লে একবাৰ চাই ল'ব ভেৰিফাই কৰি ল'ব টেষ্ট ড্ৰাইভ লৈ ল'ব আৰু মোৰ পুৰণা ভিডিঅ' চাবৰ কাৰণে ওপৰৰ আই বাটনত যাব তো বলক আৰম্ভ কৰো আৰু উজ্জ্বলক মাতি দিওঁ উজ্জ্বলৰ মাইক্ৰোফোন অনে আছে নেকি চাই লওঁ একবাৰ ইয়াত যদি আহিব লাগে কাৰোবাৰ এড্ৰেছ কোন জায়গাত আছিলে এড্ৰেছ আপোনাৰ এটো আমাৰ এইখিনি বৰাগাঁও টেটেলিয়া বুলি কয় আপোনাৰ নিয়াৰ বাই সোমনাথ টেম্পল নিয়াৰ সোমনাথ টেম্পল আৰু ইয়াৰ পৰা ডকুমেন্টেশন সব কৰি দিবা গাড়ী ললে ওকে আৰু টেষ্ট ড্ৰাইভ কৰি গাড়ী ভেৰিফাই কৰি চাই লৈ যাব পাৰিব ওকে আৰু যিমান প্ৰাইস কম সব নেগোশিয়েবল সব প্ৰাইস নেগোশিয়েবল তো ফাৰ্স্ট ডিটেইল স্টার্ট কৰিম এখন ট্ৰাকৰ পৰা ট্ৰাক আছে টাটা 407 চাওক এখন যদি লাগে কন্টাক্ট কৰক নাম্বাৰ আহি আছে এখনৰ ডিটেইলছ লম আমি উজ্জ্বলৰ পৰা 2016 মডেল হয় পেপাৰ কমপ্লিট আপ টু ডেট পাব ওকে 3,70,000 3,70,000 অনলি কমিব না নাই নিগোশিয়েট হ'ব গাড়ী চাবলৈ আহিলে নিগোশিয়েট হ'ব নতুনত কিমান আছিল নতুনত অলমোস্ট এইবিলাক এইখনটো আপোনাৰ 5 লাখ 11-12 লাখ টকাৰ গাড়ী চাওক 3,70,000 টকাত পাব টায়াৰ কন্ডিশন চাব পাৰে ভাল আছে বডি গাড়ী বডিও ওকে আছে ওকে নেক্সট কি গাড়ী আছে নেক্সট এইখন টাটা যোদ্ধা চাব পাৰে 2019 মডেল হয় এখন কমপ্লিট পেপাৰ আপ টু ডেট কৰি আপুনি 3,70,000 ত লৈ যাব পাৰিব 370 কমপ্লিট পেপাৰ আপ টু ডেট কৰি ন ওকে তাৰ পিছত এখন আছে সুপ্ৰা সুপাৰ এসি টাটা সুপাৰ এসি এখন আপোনাৰ পেপাৰ আপ টু ডেট পাব 1,40,000 ত ল'ব পাৰিব 2014 মডেল হয় গাড়ী 2014 ৰ গাড়ী ভাল নিগোশিয়েট হ'ব প্ৰাইস এখন কোনোবাই ফুড ভেনৰ কাৰণে ইউজ কৰিম বুলি ভাবিলে গাড়ীখন ভাল পাব বডি ৰানিং হৈ আছে নে ৰানিং গাড়ী ওকে নেক্সট কি আছে তাৰ পিছত আছে এখন আছে ছোটাহাতি টাটা এসি এইচটি 2017 মডেল হয় পেপাৰ কমপ্লিট আপ টু ডেট কৰি এখন আপোনাৰ 1,70,000 ত লৈ 170 ওকে আৰু ইয়াৰ পৰা চাওক কিমান ছোটা হাতী লাগে চাওক কিমান গাড়ী আছে একেলগে সব কসমোপলিটানত আছে আপোনালোকে ইয়াত আহিলে কমাৰ্শিয়েল গাড়ী যি নিড আছে তাক পুৰা কৰিব পাৰিব নেক্সট কি গাড়ী দেখুৱাব নেক্সট এখন সুপাৰ এসি মিন্ট হয় 2018 মডেল হয় এখন কমপ্লিট পেপাৰ আপ টু ডেট কৰি 2,40,000 ত ল'ব পাৰিব 2,40,000 ওকে নেক্সট তাৰ পাছত নেক্সট এখন আপোনাৰ 2019 2019 ৰ আপোনাৰ জিপ এক্সেল এখন আপোনাৰ কমপ্লিট পেপাৰ আপ টু ডেট কৰি 1,70,000 ত ল'ব পাৰিব 170 নেগোশিয়েবল তাৰ পাছত নেক্সট এইখন আপোনাৰ আছে ইন্ট্ৰা V10 ও আছে V20 ও আছে 20 দুইখনে আছে 10 খন আপোনাৰ 2021 মডেল হয় কমপ্লিট পেপাৰ আপ টু ডেট কৰি 4,50,000 ত লৈ যাব পাৰিব নতুন কিমান এখন নতুন এতিয়া অলমোস্ট আপোনাৰ 8 লাখ টকা হৈছে 8 লাখ এতিয়া আধা দামত পাব আৰু 20 খন আপোনাৰ এখন 2020 ৰ হয় কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন আপোনাৰ লৈ যাব পাৰিব 4,30,000 ত 4,30,000 আৰু নেক্সট কি আছে নেক্সট আপোনাৰ এখন এক্সপ্ৰেছ টাটা মেজিক এক্সপ্ৰেছ এখন আপোনাৰ 2020 মডেল হয় কাগজ আপডেট কৰি এইখন লৈ যাব পাৰিব আপোনাৰ 3,60,000 ত ল'ব পাৰিব 360 ওকে তাৰ পাছত এখন আকৌ জিপ এক্সেল এখন আছে এইখন আপোনাৰ 2018 ৰ পেপাৰ আপ টু ডেট কৰি এইখন 1,60,000 ত ল'ব পাৰিব 160 নেগোশিয়েবল ওকে তাৰ পিছত আপোনাৰ এইবিলাক টাটা এসি গোল্ড আছে এসআই লক টাটা এসি চাওক একবাৰ কিমান টাটা এসি লাগে আপোনালোকৰ গোটেইখিনি টাটা এসি গোল্ড এই গোটেই ইয়াতে ওভাৰঅল আপুনি 2018 19 20 21 লৈকে কমপ্লিট গাড়ী পাব আপোনাৰ অলমোস্ট এসি গোল্ড আপোনাৰ টাটা এসি গোল্ড আপোনাৰ 240 ৰ পৰা 3 লাখৰ ভিতৰত ভাল ভাল গাড়ী পাই যাব ওকে ইয়া এখনৰ একবাৰ যদি ৰেট জানি লওক এখন আপোনাৰ 2019 মডেল আছে টাটা এসি এইচটি এখন কাগজ আপ টু ডেট কৰি 2,40,000 ত ল'ব পাৰিব নেক্সট খন এখন 2020 ৰ এসি গোল্ড এখন আপোনাৰ কাগজ আপডেট কৰি 2,70,000 ত ল'ব পাৰিব নেক্সট খন নেক্সট বেক সাইডতো গোল্ড দেখা পাব আপুনি চাওক বেক সাইডতো আছে আৰু কিছুমান গোল্ড 2021 ৰ গোল্ড ল'ব পাৰিব 2,80,000 ত কোনখন এইখন ন ওকে এইখন 2,80,000 আৰু হোৱাইট খন
হোৱাইটখনো 2020 এইখনো আপোনাৰ এনেকুৱা 2,80,000 ৰেঞ্জ ওকে আৰু এইখন এসি গোল্ড এই কমপ্লিট গোটেই 2020-21 গাড়ী ওকে আৰু সব 2,80,000 এনেকুৱা 2,70,000 2,80,000 এনেকুৱা ধৰি লওক আপুনি 2.5 লাখৰ পৰা 3 লাখৰ বাজেটৰ ভিতৰত গাড়ী ল'ম বুলি ভাবিলে ভাল ভাল গাড়ী 20-21 গাড়ী পাই যাব ওকে আৰু নেক্সট এইখন এখন আপোনাৰ 2019 গোল্ড হয় এখন আপোনাৰ পেপাৰ আপ টু ডেট কৰি এখনো 2,45,000 লৈ যাব পাৰিব 2,45,000 ন নেক্সট আছে জিপ এক্সেল কমপ্লিট বিলাক পেপাৰ আপ টু ডেট কৰি 130 140 150 এনেকুৱা ৰেঞ্জত আহিব উইদাউট পেপাৰ ল'ব খুজিলে কোনোবাই 70 75 80 85,000 ৰেঞ্জত কিখন গাড়ী ল'ব ওকে 70 75 80 ৰেঞ্জত এইবিলাক গাড়ী ল'ব পাৰিব চাই লওক আৰু গাড়ীবিলাক সব চলি আছে নে সব ৰানিং গাড়ী পাব আহি পেলাই চলাই চাব ল'ব পাৰিব চাই টেষ্ট ড্ৰাইভ লৈ নিজে পছন্দ কৰি লৈ যাব পাৰিব আৰু যিমান ৰেট কৈ আছে তাৰ পৰা কমিব ওকে নেক্সট আছে এখন টাটা যোদ্ধা এখন 2021 মডেল হয় 1700 পাসিং মডেলটো কমপ্লিট পেপাৰ আপ টু ডেট কৰি এখন আপোনাৰ 5,40,000ত ল'ব পাৰিব ওকে এনেকুৱাকে আৰু যদি যোদ্ধা ল'ব বিচাৰে এনেকুৱা 20-21 22 লৈকে যোদ্ধা পাই যাব কাৰোবাক লাগিলে কন্টাক্ট কৰিলে যোদ্ধা ভাল কণ্ডিচনৰ নতুন একদম আপুনি নতুন এখন শ্বৰুমৰ গাড়ী এখনৰ লগত গাড়ীখন কম্পেয়াৰ কৰিব পৰা কণ্ডিচনৰ গাড়ী লৈ যাব পাৰিব ওকে আৰু ফাইনান্স হ'বনে যোদ্ধা আহিব চাব আহিলে হল ফাইনান্স কৰাই দিম ওকে নেক্সট কি আছে নেক্সট আৰু এখন আছে 407 পিকআপ ট্ৰাক এইখন আপোনাৰ 2019 মডেল হয় পেপাৰ আপ টু ডেট কৰি কমপ্লিট পেপাৰ যেখিনি আপ টু ডেট কৰি এখন আপোনাৰ 4,90,000ত ল'ব পাৰি 490 ওকে তো এয়া আছিল আজিৰ ভিডিঅ' উজ্জ্বলৰ লগত নেক্সট এটা ভিডিঅ'ত সোনকালে লগ পাম তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ